Hello everyone, এইটো লাষ্ট ভিডিঅ'ৰ পিছৰ পৰা আৰম্ভ কৰিছোঁ। আগৰ ভিডিঅ'টো বেছি দীঘল হৈ যাব বুলি মই আধাতে শেষ কৰি দিলোঁ। আমি সেইদিনা মিউজিয়ামটো চাই পেলাই মোৰ কাজিন এজনী ঘৰত আহি পালোঁহি। সন্ধিয়া হৈ আহিছে। সিহঁতৰ গাঁৱৰ পৰিৱেশ ইমানেই বেছি ভাল লগা নহয়। চাৰিওফালে সেউজীয়া আৰু এই ৰাস্তাটো চাওকচোন, একদম ষ্ট্ৰেইট, অকণো কাৰ্ভ নাই। খুব ভাল লাগিছে সিহঁতৰ পৰিৱেশটো। মোৰ এনেও ভাল লাগে সেউজীয়া পৰিৱেশ। আৰু গধূলি হৈ আহিছে, বহুত বছৰৰ মূৰত সিহঁতৰ ঘৰলৈ আহিছোঁ। চাওঁচোন কি দেখোঁ, কি কৰি আছে সিহঁতি। চাওঁগৈ ব'লক। আমি ছাৰপ্ৰাইজ দি দিছোঁ, আগতে কোৱা নাই সোমাম বুলি। এইখন হৈছে তিতাবৰৰ ওচৰতে সিহঁতৰ ঘৰ হয়। ব'লক তেনেহ'লে কি দেখোঁ আমি চাওঁ, আৰু এনেদৰেই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চাওকচোন, একদম কপাহৰ নিচিনা কোমল অকণমানি কুকুৰ এটা আছে সিহঁতৰ। ইমান মৰম লাগে নহয়, এনেকৈ মৰম কৰি থাকিব লাগে। আৰু যদি আপুনি হাতখন আঁতৰাই দিয়ে নহয়, মূৰটো খুন্দিয়াই দিয়ে মৰম কৰিবলৈ। তেনেহ'লে আজি এনেদৰেই মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ৱেলকাম বেক টু মাই চেনেল। ভিডিঅ'টো শেষলৈকে চাব আৰু চাই জনাবলৈ নাপাহৰিব কেনেকুৱা লাগিলে। আজি এটা ৰিভিউ দিম মই এখন ধাবাৰ, আচলতে ষ্ট্ৰীট ধাবাৰ। তাত আমি খাইছিলোঁ। চাওক এইটোৱে কেনেকুৱা কৰি আছে নহয়, মানুহৰ ওচৰৰ পৰা আঁতৰিয়ে নাযায়। ভিনদেউ আৰু বা হয়। আৰু সিহঁতৰ ঘৰত প্ৰথমে এয়া ফ্ৰুটছ আৰু চৰ্বতেৰে আমি আৰম্ভ কৰিছোঁ। আৰু আমি লৰালৰি কৰিছোঁ আচলতে, কাৰণ খবৰ নিদিয়াকৈ আমি আহিছোঁ যে। আৰু এইয়া আমি আহি পাই গ'লোহি দিচাং ধাবা। এইখন আছে জাজিৰ ওচৰত, জাজি ধাবাৰ ওচৰতে আছে। আৰু ইয়ালৈ আমি আহিছোঁ। গধূলিৰ পৰিৱেশটো চাওঁ, এনেকুৱা ধৰণৰ। এতিয়া প্ৰায় 8:30মান বাজিছে আৰু পৰিৱেশটো ভালেই লাগিছে সোমাই পেলাই। আমি অৰ্ডাৰ দিছোঁ ইহঁতৰ থালিখন, আৰু লগতে দিছোঁ ডাক ফ্ৰাই, আৰু ইহঁতে পৰ্ক খাওঁ বুলি কৈছে। বইল পৰ্ক এটা অৰ্ডাৰ দিছে। আৰু পৰিৱেশটো এনেকুৱা। অকণমান বাহিৰলৈ আমি ওলাই যাম, ফটো চটো মাৰিম, কাৰণ দিনটো মানে গাড়ীত বহি ভৰি চৰিবিলাক বিষাই গৈছেগৈ। মাজনী জেঠাই ঘৰলৈ গ'লো। আন্ধাৰ ইভিনিং পৰিৱেশটো এনেকুৱা ধৰণৰ। এতিয়া যে গৈছিলোঁ মাজনী বা তেওঁলোকৰ ঘৰত বিৰাট ভাল লাগিলে। ভিনদেউ বহুত খোলা মানুহ হয়, আৰু মাজনী বাও খুব ভাল, খুব এনজয় কৰিলোঁ আমি। ভিডিঅ' কৰাহে বেছিকৈ নহ'ল। আৰু ইয়াতে বাহিৰত এনেকুৱা সৰু কিছুমান কটেজ আছে। এখন জোলনাও আছে, যিনিয়ে জোলনাত জুলি লৈছে। খানাটো আহি লওক, আপোনালোকক ৰিভিউ দি আছোঁ খাই কেনেকুৱা লাগিলে। ময়ো চান্সতে অলপ জুলি দিলোঁ। আৰু ইয়াতে এটা চেল্ফি পইণ্ট আছে, চাওকচোন, বৰ ধুনীয়া, হাৰ্ট শ্বেপৰ। মই উঠি লৈছোঁ, পৰোঁ বুলি আকৌ ভয়ো লাগে দেই, বাঁহৰ হয় এইটো। ফাইনেলি আমাৰ খানা আহি গৈছে। এয়া মাও বহি আছে। মায়ে আকৌ মাংস নাখায় যে, মাৰ কাৰণে মাছ দিছোঁ। আমি খাইছিলোঁ আমি খাইছিলোঁ ডাক ফ্ৰাই, এখন তাহাঁতৰ থালিখন, আৰু মাৰ কাৰণে মাছ। আৰু থালিখনত এনেকুৱা কিবাকিবি এইবিলাক দিছে। আৰু পাপৰ আছিলে, আলু ভজা আছিলে, মিক্স ভেজ এখন আছিলে, খাৰলি, কাহুদি, খৰিচাৰ আচাৰ, শুকান মাছৰ চাটনি, আলু পিটিকা, এনেকুৱা ধৰণৰ কিবাকিবি নৰ্মেল যি থালিখনত যি দিয়ে ধাবাবিলাকত, তেনেকুৱাই বহুতখিনি আছিলে বস্তু। কিন্তু এটা কথা ক'ব লাগিব, খুব বেছি টেষ্টি নাছিলে খানাটো। মানে যিমান টেষ্টি হ'ব বুলি ভাবিছিলোঁ সিমানখিনি কিন্তু টেষ্ট মই নাপালোঁ। ডাক ফ্ৰাইটো মই ইমান খুব খাচ নাপালোঁ। আৰু তেনেকৈ মানে মই মাছটো অৱশ্যে খোৱা নাই। এইখিনি সিহঁতৰ চাটনিখিনি, এইখিনি উদঙাই থৈ দিয়ে যে, কিবা এটা ভাল নালাগে। আচলতে কভাৰ কৰি থোৱাৰ ব্যৱস্থা কৰিব লাগে। দাইলো আছিলে 3বিধমান। দাইলখিনি ঠিকেই আছিলে বাৰু, কিন্তু ডাক চাক এইবিলাক পৰ্ক ইহঁতি যে খাইছিলে, এইখিনি ইমান বেছি টেষ্টি নাছিলে কিন্তু যিমান হ'ব লাগে আচলতে। এতিয়া আমি খাবলৈ ষ্টাৰ্ট কৰিছোঁ। জলকীয়া খাবনে? এইখনত থওঁতে একেলগে মাৰিবলৈহে ভাল হৈছিলে চাগে। এইটো ভিডিঅ' হৈছে তাৰ কেইদিনমানৰ পাছত। আমি গুৱাহাটীলৈ ঘূৰি আহিলোঁ। তাৰপিছত এটা বহুদিন চুকতে পৰি থকা ষ্টেণ্ড আছিলে, কাপ ষ্টেণ্ড। এওঁটো এইটো পেলাই দিবলৈ কৈছিলে। মই কিবা কামত আহে বুলি সিফালে থৈ দিছিলোঁ। আৰু এতিয়া হঠাৎ এটা ধুনীয়া DIY মোৰ মনলৈ আহিলে, আৰু ইয়াত মই কামত লগাম। কেনেদৰে কামত লগাম আপোনালোকে চাব। আমাৰ যিবিলাক ইয়েৰিংছ, জুৱেলাৰী, সেই জুৱেলাৰীখিনি মই ইয়াত ধুনীয়াকৈ হেং কৰি থ'ম বুলি ভাবিছোঁ। প্ৰথমে বস্তুটো চাফা কৰি ল'ম, তাৰপিছত চিজ কাগজ মাৰি ল'ম,
চেণ্ড পেপাৰ মাৰি পেলাই মিহি কৰি ল'ম ইয়াৰ মামৰ চামৰবোৰ আঁতৰাই তাৰপিছত কালাৰ কৰিম কালাৰ কৰাৰ পিছত খুব ধুনীয়াকৈ মই গোটেই ইয়েৰিংছখিনি ইয়াত হেং কৰি থ'ম বুলি ভাবিছোঁ কাৰণ কি হয় মোৰ ইয়েৰিংছবিলাক সৰু সৰু টেমাত যেতিয়া ভৰাই থওঁ নহয় ক'ৰবালৈ যাবৰ সময়ত মেটচিং কৰি পিন্ধিবলৈ খুচৰি থাকিবলগীয়া হয় আৰু কোনটো টেমাত কি থৈছিলোঁ পাহৰি যাওঁ যদি আপুনি এনেধৰণে ধুনীয়াকৈ ডিছপ্লে কৰি ক'ৰবাত হেং কৰি থ'ব পাৰে তেতিয়া ক'ৰবালৈ যাবৰ সময়ত ঘপককৈ উলিয়াই পেলাই মেটচিং কৰি পিন্ধিবলৈ ভাল হয় আৰু মই ধুনীয়াকৈ এইটো আজি প্ৰস্তুত কৰিম আৰু আপোনালোকৰ ঘৰত যদি এনেকুৱা পেলনীয়া সামগ্ৰী আছে খুব সুন্দৰকৈ এনেকুৱা ধৰণে এটা DIY প্ৰস্তুত কৰি ল'ব পাৰিব আৰু ধুনীয়াকৈ নিজৰ জুৱেলাৰীবিলাক এনেদৰে হেং কৰি থ'ব পাৰিব চাওঁচোন আহক কেনেকৈ কৰিলোঁ এতিয়া মই ইহঁতৰে কালাৰ কৰা এটা ফেব্ৰিক কালাৰ লৈছোঁ ব্লু কালাৰ এটা আছিলে সেইটোৱে লৈছোঁ লৈ পেলাই মই এডাল ব্ৰাছৰ সহায়ত এতিয়া কালাৰ কৰিম প্ৰথমতে আপোনালোকে দেখিলে মই চেণ্ড পেপাৰ দি অকণমান চাফা কৰি ল'লোঁ ওপৰৰ ৰংবিলাক এৰুৱাই ল'লোঁ তাৰপিছত চফা কাপোৰ এখনে মোহাৰি ল'লোঁ আৰু এতিয়া মই কালাৰ কৰি দিম কালাৰ কৰাৰ পিছত ৰ'দত শুকুৱাম শুকুৱাৰ পিছত ইয়াত হেং কৰিম চাই থাকক আহক ভিডিঅ'টো শেষলৈকে চালে নিশ্চয় ধৰিব পাৰিব এতিয়া অকণমান সময় ৰ'দত দি দিয়াৰ পিছত ফাইনেলি মোৰ এডাল এনেকুৱা ধৰণৰ হ'ল শুকাই গ'ল আৰু ইয়াত মই এতিয়া হেং কৰি থ'ম মোৰ ইয়েৰিংছবোৰ আপোনালোকে ইয়েৰিং কিনোতে যেতিয়া ইয়েৰিঙত লগাই থ'বলৈ এখন এনেকুৱা সৰু ষ্টিকাৰ টাইপৰ দিয়ে যে সেইখন পেলাই নিদিব তেতিয়া এনেকুৱা ধৰণৰ ষ্টেণ্ডত হেং কৰিবলৈ এইডাল খুব জৰুৰী চাওক তেতিয়া আপোনালোকে ধুনীয়াকৈ হেং কৰিবলৈ সুবিধা হ'ব এতিয়া মই এটা এটাকৈ গোটেই জুৱেলাৰীখিনি এই ধৰণে হেং কৰিছোঁ লগতে দেখিছেনে নেক পিচ কেইটামান আছিলে সৰু সৰু মণি কেইটামান আছিলে সেইখিনি মই গোল গোল কৰি এনেদৰে লগাই দিছোঁ এনেদৰে লগোৱাৰ অৰ্থ এইটোৱে যে ক'ৰবাত টেমাত ভৰাই থ'লে যাবৰ সময়ত খুচৰি থাকিবলগীয়া হয় আৰু এনেদৰে যদি উলিয়াই থয় তেতিয়াহ'লে কিন্তু পটককৈ চাই পেলাই মেটচিং কৰি পিন্ধিব পাৰি কিন্তু এটা কথা কওঁ আপোনালোকে এনেকুৱা যদি ষ্টেণ্ডত থয় নহয় বাহিৰত নথ'ব কিন্তু কাৰণ ধূলি বালি পৰি পেলাই নষ্ট হৈ যাব বা ফেড হৈ যাব পাৰে সেইটো কাৰণে কাপবৰ্ডৰ ভিতৰত ভৰাই থ'ব মই মোৰ আইনাখনৰ বেক চাইডে কাপবৰ্ডৰ নিচিনাকৈ বনাই লৈছিলোঁ তাৰ ভিতৰত এইদৰে মই ধুনীয়াকৈ থৈ দিছোঁ চাওকচোন এয়া ধূলি বালিও নপৰে আৰু ধুনীয়াকৈ দৰজাখন বন্ধ কৰি থ'ব পাৰিম আৰু মন গ'লে কাপোৰৰ লগত মেটচিং কৰি পেলাই এই ধৰণে মই পিন্ধিব পাৰিম কেনেকুৱা লাগিলে আইডিয়াটো জনাব আপোনালোকৰ যদি এনেদৰে পেলনীয়া কিবা সামগ্ৰী আছে নতুন ৰূপ এটা দি এনেদৰে ব্যৱহাৰ কৰিব পাৰে মই এডাল মোৰ কাম কৰা মানুহজনীক দি দিম বুলি ভাবিছিলোঁ কিন্তু নিদি ভালেই কৰিলোঁ আজি ঘপককৈ মনত পৰি গ'ল আৰু মই এনেকুৱাকৈ খুব ধুনীয়াকৈ প্ৰস্তুত কৰি ল'লোঁ এতিয়া মোৰ অকণো দিগদাৰ নহয় বা মই খুচৰি থাকিব নালাগে ক'ৰবাতে যাব ভিডিঅ'টো চাই কেনে লাগিলে জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ তেনেহ'লে বাই বাই হেভ এ গুড ডে